আপোনাৰ মহানগৰীত এক মহান আয়োজন, অসাধারণ ক্ষমতাৰে উজ্জ্বল একাংশ বিশেষভাৱে সক্ষম প্ৰতিভাৰ সমাহাৰ। হুইল চেয়াৰৰ ওপৰতেই ভাৰত নাট্যম। দেখুৱাব কেনেকৈ মা দুৰ্গাই বধ কৰিছিল মহিষাসুৰক। অহা 7 অক্টোবৰত গুৱাহাটীৰ ITA মাছখোৱাত অনুষ্ঠিত হ'ব একাংশ বিশেষভাৱে সক্ষম প্ৰতিভাৰ এই চমৎকাৰী অনুষ্ঠান মিৰাকল অন হুইলছ। যিসকল প্ৰতিভাই হুইল চেয়াৰৰ ওপৰতেই প্ৰদৰ্শন কৰিব বিভিন্ন নৃত্য। বৃহত্তৰ গুৱাহাটী মাৰোৱাৰী যুৱ মঞ্চৰ উদ্যোগত অনুষ্ঠিত হোৱা এই অনুষ্ঠানৰ বাবে শনিবাৰে দিল্লীৰ পৰা গুৱাহাটী পাবহি মিৰাকল অন হুইলছৰ এই বিশেষ দলটি। অহাকালি গুৱাহাটীত আহি পাব আৰু পৰহি দিনা দেওবাৰ দিনা সন্ধিয়া 6 বজাৰ পৰা ITA চেণ্টাৰত প্ৰগ্ৰামটো হ'ব। এই ধনটো আমি এই যে স্পেচিয়েলি এবল ষ্টাৰ্ছ আছে তাৰে এটা ৰাখি ভালেমান ৰাখি তেওঁলোকক দিম আমি, এই যে তেওঁলোকৰ কাৰণ তেওঁলোক এই প্ৰগ্ৰাম দিয়ে তেওঁলোক চলে আৰু চব মানুহে এইটো পাৰফৰ্ম কৰিব নোৱাৰে। মহানগৰীৰ ITA মাছখোৱাত এই মনোগ্ৰাহী অনুষ্ঠান উপভোগ কৰিবলৈ টিকটৰ বাবে আপুনি যোগাযোগ কৰক 8825-777-08-9864-5-2055-09864-02-1529 ফোন নম্বৰত। আপুনি এই অনুষ্ঠানৰ টিকট সংগ্ৰহ কৰিব পাৰে বুক মাই শ্ব'ৰ জৰিয়তেও। টিকেটটো বুক মাই শ্ব'ত আমাৰ এভেইলেবল আছে অনলাইন আৰু আমাৰ যে নম্বৰ দিয়া গৈছে ফোন নম্বৰ, এই ফোন নম্বৰত যোগাযোগ কৰিলে আমাৰ ভলণ্টিয়াৰে আপোনাক টিকেটটো দি যাব। গুৱাহাটীৰ ৰাইজক অনুৰোধ কৰিম এই প্ৰগ্ৰামটো চাবলৈ আহিবলৈ। সঁচাকৈয়ে এই মনোগ্ৰাহী অনুষ্ঠানে আপোনাৰ দেওবাৰৰ সন্ধিয়াটো ৰঙীন কৰি তুলিব। কেমেৰা পাৰ্চন প্ৰজেন হালুৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।